নমস্কার মৰমৰ বন্ধু বান্ধৱী সকল আজি তোমালোকৰ আগত মই লৈ আহিছো এটি লাকি বেম্বো বুচি প্লেন কেনে ধৰণে কলম কৰি আমি তাক এতিয়া মই তোমালোকক দেখাই আছো যে এইটো আছে লাকি বেম্বো বুচি প্লেন আৰু ইয়াৰে মই এটা অংশ মাত্ৰ কেনে ধৰণে কেচিৰে কাটিবৰ চেষ্টা কৰিছো এনেধৰণে মই আগ অংশটো কেচিৰে কাটিম এতিয়া আমি আগ অংশটো দেখুৱাই দিছোঁ এইটো হৈছে আগ অংশ এনেধৰণে আমি কাটি লৈছোঁ আৰু কাটি লোৱাৰ পিছত আমি ইয়াক এটা পটত পানীত আমি ডুবাই ৰাখিম তেনেকুৱা পট আছে যিবোৰত তোমালোকে ৰাখিব পাৰা মাত্ৰ পানী তেনেকৈ ৰাখিবা আৰু তাৰপিছত সাত দিনৰ পিছত আমি লক্ষ্য কৰিম কি হয় সাত দিন হৈ যোৱাৰ পিছত এতিয়া আমি চাওঁচোন পুলিটোৱেনো কেনেধৰণৰ কিবা সাত দিনৰ পিছত পুলিটোৱে কেনেকুৱা ধৰণে কিবা সৃষ্টি কৰিছে এতিয়া আমি এতিয়া পুলিটোৰ ছয়মাহ পাৰ হৈছে ছয়মাহৰ পিছত ইয়াৰ চব পুলিটোৱে তিনিটাকৈ সেই তলৰ পৰা পুলি দিবলৈ সক্ষম হৈছে আৰু ক্ৰমান্বয়ে পুলিটো বহুত আৰু সুন্দৰ ডাঙৰ দীঘলৈ হৈছে আৰু এইধৰণে আমি আমাৰ নিজৰ চৌপাশত এইধৰণে ৰাখি যেনেকৈ প্লেট ৰোপণ কৰি আমাৰ পৰিৱেশটো সুন্দৰ কৰিব